মর্নিং ফ্রেন্ডস কেনে আছে আপোনালোক আশা কৰিছো সকলো ঠিকে থাকে আছে আৰু মোৰ বৰ্তমান ভাল আৰু আজি কাম বন কৰি একেবাৰে আজৰি হেগি বুলু মই ব্লগটো ষ্টার্ট কৰি দিলো আৰু আজি মোৰ ভিডিওত আপোনালোকে নতুন কিবা এটা দেখিবলৈ পাব গতিকে ময়ো দেখাবলৈ এক্সাইটেড হৈ আছো খুব আৰু অলপ বেলেগ ধৰণৰ হবলৈ গৈছে ভিডিওটো গতিকে আপোনালোকে অলপ স্কিপ নকৰিব আৰু ভিডিওটো হেকলৈ চাই দিব গতিকে মই দেৰি নকৰি ভিডিওটো ষ্টার্ট কৰো কোৱা হৈছে যে আজি গা পা জলদি জলদি ধুই লৈছো আৰু অলপমান ঘৰতে দেখিছে সাজি গাছি আছো অলপমান মানে কেতিয়াবা মন যায় এনেকৈ সাজি গাছি থাকিবলৈ আপোনালোকৰ হয়নে নহয় কমেণ্ট কৰি জনাবচোন আৰু লিপষ্টিক অলপ চলপ লগাই লৈছো ঘৰতে আজি মন গৈছে নাজানো কিয় বা ভাল লাগি আছে মনটো সেইকাৰণে অলপমান ভালকৈ সাজি গাছি আছো আৰু মানে কি হ'ল বহুদিনৰ পৰা মই বহুদিন আগতে মানে এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ ৱাল ষ্টিকাৰ দুমাহমান হ'ল দুমাহমানৰ বেছি হ'ল তিনিমাহমানে হ'ল আৰু সেইটো লগোৱা নাছিলোঁ বহুত দিনৰ পৰা মিষ্টাৰক কৈছোঁ তেখেতেও টাইম পোৱা নাছিলে আৰু ঈদতে লগোৱাৰ কথা আছিল আৰু আমি ইয়াতে খোৱা নহ'ল তাতে গুচি গ'লোঁ গাঁৱত গমটো পাইছে আপোনালোকে গতিকে এতিয়া ভাবিছোঁ লগাম বুলি ৱাল ষ্টিকাৰটো এতিয়া নলগাওঁ বাৰু অলপ পিছত লগাম এইটো ব্লগতে দেখা পাব আপোনালোকে এইটো ৱাল ষ্টিকাৰ হয় খোলাই নাই এতিয়া এইটো খুলিম তাৰপিছত লগাম অলপ দেৰিকৈ গতিকে আপোনালোকে কেনেকৈ লগাওঁ কি প্ৰচেছত লগাওঁ কেনেকৈ ফুলে ইয়াক কেনেকৈ লগায় সেই সকলোবোৰ আপোনালোকে দেখা পাব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু লগ পাইছোঁ আৰু অলপ পিছত পানী খাই একেবাৰে ৰেডি আৰু ৰোহান স্কুলৰ পৰা আহি হৈ গ'ল আৰু মই কি কৰিম এইটো এতিয়া খুলি মেলি আপোনালোকক দেখাম আৰু কেনেকৈ লগাওঁ কি কথা সকলোবোৰ চাই যাব গতিকে এতিয়া মিষ্টাৰে এইটো আনবক্সিং কৰি দেখুৱাব আৰু লগায়ো দিব মই নাজানো তেনেকৈ লগাব গতিকে আপোনালোককো দেখাই যাম সকলোবোৰ কেনেকৈ লগায় কি কথা গতিকে এতিয়া খুলি আছে আপোনালোকে চাব পাৰে মই বেক কেমেৰা কৰি দেখাই দিছোঁ দাম বেছি নহয় এইটো অৰ্ডাৰ কৰিছিলোঁ এমেজনৰ পৰা আৰু সেইটো 156 টকা লৈছে মাত্ৰ এতিয়া খুলি চাওঁ আমিও চোৱা নাই খুলি এইটো ষ্টিকাৰখন এনেকুৱা ধৰণৰে আহিছে আৰু ইয়াত এটা দেখিছে ডাইৰেকশ্যন দিয়াই আছে এইটো ডাইৰেকশ্যন আৰু আপুনি প্ৰথমতে কৰিব কি এই ডাইৰেকশ্যনটো উঠাই ল'ব লৈ ৱালত মাৰি ল'ব পোন প্ৰথমে মাৰি আপুনি তাৰ পৰা তাত চাই চাই মানে এই ষ্টিকাৰবিলাক ধুনীয়াকৈ লগাব পাৰিব আৰু ইয়াতে দেখিছে নাম্বাৰ দিয়াই আছে চিৰিয়েলি 1ৰ পৰা যিমান ষ্টিকাৰ আছে হিচাপে নাম্বাৰ দিয়াই থাকিব আৰু নাম্বাৰ 1খন আপুনি প্ৰথমতে লগাব লাগিব 2খন ছেকেণ্ডত এনেধৰণে লগাই যা গ'লে হ'ল আৰু আৰু প্ৰথম কথা হ'ল ষ্টিকাৰ লগাৰ আগতে আপুনি কি কৰিব লাগিব ৱালখন যিখন ৱালত আপুনি ষ্টিকাৰটো লগাব সেইখন ৱাল ভালকৈ এনেকৈ কাপোৰ এখনেৰে ক্লিন কৰি মুচি ল'ব যাতে ধূলি বালি এটাও নাথাকে ক্লিন কৰি মুচি লোৱাৰ পিছত ৱাল ষ্টিকাৰ লগালে মানে ধুনীয়াকৈ ৱালত কাপ খাই যায় ফিট হৈ যায় আৰু ষ্টিকাৰটো উঠাওঁতেও আপোনালোকে খুব সাৱধান হ'ব কেয়াৰফুলি উঠাব কাৰণ ছিঙি যোৱাৰ ভয় থাকে লাহে লাহে উঠাব আৰু তাৰপিছত আপোনালোকে ৱালত ধুনীয়াকৈ এখন হাতেৰে এখন হাতত ষ্টিকাৰটো লৈ আৰু এখন হাতেৰে ধুনীয়াকৈ পিহি এনেকৈ ৱাল ষ্টিকাৰটো লগাই দিব তেতিয়া মানে দেখিবলৈও খুব ধুনীয়া হয় আৰু এই ষ্টিকাৰ লগোৱাৰ ক্ষেত্ৰত দুজন মানুহ হ'লে মানে খুবেই ভাল কাৰণ কিয় কৈছোঁ এজন মানুহ পিছফালৰ পৰা চাই থাকিলে মানে সঠিক ডাইৰেকশ্যন পায় কেনেকুৱা হৈছে লগত কি কথা সকলোবোৰ নহ'লে এজন মানুহ লগালে খুব অসুবিধা হয় আৰু ষ্টিকাৰটো বেয়া হৈ যোৱাৰ মানে সম্ভাৱনা বেছি থাকে গতিকে দুজন মানুহ হ'লে খুবেই ভাল কথা এষাৰ আছেই নহয় একছে ভালে দ গতিকে দুজন মানুহ লগালে আৰু মই সেইকাৰণে মিষ্টাৰৰ হেল্প লৈছোঁ মই যিহেতু নাজানো আৰু এইখিনিতে এটা কথা কৈ থওঁ আৰু মানে বহুতে ভাবিব পাৰে এই ৱাল ষ্টিকাৰ লগাটো আৰু কি দেখাব লাগে তেনেকুৱা ধৰণৰ কথা বহুতে ক'ব পাৰে কিন্তু মই কিয় দেখাইছোঁ সেইটো আপোনালোকক কৈ আছোঁ যেনেকৈ মই নাজানো ৱাল ষ্টিকাৰ লগাবলৈ তেনেকুৱা ধৰণত বহুত আছে এনেকুৱা নজনা মানুহ ৱাল ষ্টিকাৰ লগোৱাৰ ক্ষেত্ৰত বহুত অসুবিধাৰ সন্মুখীন হয় আমিও প্ৰথমতে হৈছিলোঁ গতিকে সেই হিচাপত মানে লগাত যাতে আপোনালোকৰ কোনো অসুবিধা নহয় ইয়াৰ পৰা কিছুমান যাতে আপোনালোকে আইডিয়া পায় সেইকাৰণে এই ভিডিঅ'টো বনালোঁ আপোনালোকে যাতে অলপ হ'লেও মানে হেল্প পায় কেনেকৈ লগাব লাগে কি কথা সঠিক ডাইৰেকশ্যন পায় ৱাল ষ্টিকাৰ লগোৱাৰ ক্ষেত্ৰত সেইকাৰণে ভিডিঅ'টো বনালোঁ আৰু ইয়াত দেখিছে মিষ্টাৰে ধুনীয়াকৈ এখন হাতেৰে ধৰি এখন হাতেৰে পিহি লগাই আছে আৰু আপোনালোকে এনেকুৱা ধৰণৰ ৱাল ষ্টিকাৰ এমাজনৰ পৰা পাৰ্চেছ কৰিব পাৰে কাৰণ তাত বিভিন্ন ধৰণৰ এনেকুৱা ৱাল ষ্টিকাৰ পোৱা যায়
ধুনিয়া ধুনিয়াও আছে হেই বিলাকো ডাঙৰ ডাঙৰ আছে হেই বিলাকৰ প্রাইস বিলাকো বেলেগ বেলেগ হ'ব অলপ দামি হ'ব মই এটো লৈছিলোঁ 156ত লৈছিলোঁ গতিকে আপোনালোকে যদি বিচাৰে এনেকুৱা ধৰণৰ ওয়াল স্টিকার লগাবলৈ তেতিয়া হলে Amazonৰ পৰা অৰ্ডাৰ কৰি ল'ব পাৰে আৰু ইয়া ধুনিয়া কৈ মিষ্টাৰ এই বিলাক দেখিছে এৰুৱাই লৈছে আপোনালোকে এনেকৈ কেয়ারফুলি এৰুৱাব বারে বারে কৈ আছোঁ মই আমার ওয়ালখান যেহেতু বগা ওয়াল মানে খালি খালি লাগিয়েছিল বহুদিনের পর মানে ভাবি আসলো কিবা এটা লগাম লগাম বলি আর এইটু অর্ডার ময়ে করেছিল বহুদিন আগতে হেয়ে যে মিস্টার কই দিল লগাই দিয়া আর দেখিবলৈ ভালে লাগি আছে বারু বর্তমান লৈকে আর গটে হোৱা নাই বারু যেতিয়া কমপ্লিট হবো কমপ্লিট রূপটো আপোনালোকক দেখাই দিম গতিকে এতিয়া লগাই আছে মিস্টারে লগাই থাকক এইখিনিতে এটা কথা মোৰ মনত পৰিছে এনেকুৱা ধৰণৰ স্টিকার মানে আমি আগতে স্কুলত পঢ়ি থাকোঁতে বহীত লগাইছিলোঁ লেবেল বুলি কৈছিলোঁ যাক তেনেকুৱা ধৰণেই লগায় আৰু যদি আপোনালোকে বিচাৰে এই স্টিকাৰবিলাক আপোনালোকে নিজৰ মন ধৰণে মনে বিচৰা ধৰণে মানে লগাব পাৰে নিজা এটা লুক দি পেলাই কিন্তু আমি স্টিকাৰটোত যেনেকৈ আছে যেনেকৈ ডাইৰেকশ্যন দি আছে তেনেধৰণেই লগাইছোঁ সেইকাৰণে অলপ টাইম বেছিকৈ লাগিছে একো নাই বাৰু এতিয়া লগাই আছে মিষ্টাৰে আৰু এই স্টিকাৰটো লগাওঁতে আমাৰ টোটেল টাইম লাগিছে 45 মিনিট সেই হিচাপে ডাঙৰ স্টিকাৰ হ'লে বেছি টাইম লাগিব আমাৰ স্টিকাৰটো বহুত বেছি ডাঙৰো নহয় আৰু বহুত সৰুও নহয় গতিকে এয়া দেখিছে ফাইনেল লুক আমাৰ স্টিকাৰটো এনেকুৱা ধৰণৰ লাগিছে খুব ধুনীয়া লাগিছে মোৰ ভালেই লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু ইয়া দেখিছে ওচৰৰ পৰা দেখাই দিছোঁ খুব ধুনীয়া এটা লগোৱা প্ৰচেছটো আপোনালোকে গম পালে কেনেকৈ লগাই কি কথা আৰু মই যে কৈছিলোঁ নতুন কিবা এটা দেখা হ'ব ভিডিঅ'টোত আচলতে মোৰ কাৰণে নতুনহে কাৰণ মই মোৰ ব্লগছবিলাকত এনেকুৱা ভিডিঅ' কেতিয়াও আপলোড কৰা নাই এনেকুৱা ৱাল ষ্টিকাৰ কিবা লগা সেইকাৰণে মই আজি ফাৰ্ষ্ট টাইমৰ কাৰণে এইটো ভিডিঅ' মানে বনাইছোঁ গতিকে আপোনালোকৰ কেনে লাগিছে কমেণ্ট কৰি জনাব আৰু স্টিকাৰটো কেনেকুৱা লাগিছে সেইটো জনাবলৈ একেবাৰে নাপাহৰিব গতিকে ভাবিছোঁ আৰু বেছি আপোনালোকক বৰ নকৰোঁ ভিডিঅ'টো ইমানতে সামৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু যদি ফেচবুকত চাইছে লাইক কৰিব আৰু ফলো কৰি যাব আকৌ লগ পাম নতুন এটা ব্লগৰ সৈতে নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈ বাই বাই টেক কেয়াৰ